কংগ্রেসত এতিয়া কি চলিছে সহজ ভাষাৰে কবলৈ গলে খোৱা কামৰা দেৱৰৰ পুৱাই বৰজৰত ইজনৰ পাছত সিজন কংগ্রেস বিধায়ক পূব গোৱালপাৰাৰ বিধায়ক ৰশিদ আলম বকৰ বিধায়িকা নন্দিতা দাস গোলাঘাট সমষ্টিৰ বিধায়িকা অজন্তা নেওগ দলগাঁৱৰ বিধায়ক ইলিয়াছ আলী সৰুক্ষেত্ৰৰ বিধায়ক জাকিৰ হোসেন চিকদাৰ পৃথকে পৃথকে সকলোৰে লক্ষ্য স্থান নতুন দিল্লী উদ্দেশ্য হাইকমাণ্ডক সাক্ষাৎ দাবী বিধায়িনী দলপতি হটাও পূৰ্বৰে পৰা দিল্লীত বাহাৰ পাতি আছে ৰকিবুল হোসেনৰ নেতৃত্বত আন দল কংগ্ৰেছ বিধায়কে বিমানবন্দৰত অধিকাংশই সাংবাদিকৰ আগত মন্তব্য প্ৰদানত অনিচ্ছুক অসমত কংগ্ৰেছ নেতাসকলৰ এতিয়া কোনো বেলেগ কাম বন নাই কেব আহিছে এইসকলৰ টেনচন নাই পিয়াজে ৰাইজক কন্দুৱাইছে এওঁলোকৰ কৰিবলগীয়া একো নাই চৌব্বিশ জনীয়া বিধায়কৰ এটা দুৰ্বল দলৰ অধিকাংশ বিধায়কৰে সপোনে দি থকা এটাই মাথোন চিন্তা তেওঁলোকৰ দলপতি সলাব লাগে দুজনমানৰ মতে সভাপতিও সলাব লাগে নিজৰ সিদ্ধান্ত লোৱাৰ ক্ষমতাও নাই গতিকে হাইকমাণ্ডৰ ওচৰত বিননি জুৰিবলৈ এনেদৰে তৰা নৰা ছিঙি দৌৰিছে দিল্লীলৈ দিল্লীত বহি মন্ত্ৰণাত ব্যস্ত ৰকিবুল বাহিনী আনফালে দিছপুৰত এজন পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰচিদ মণ্ডল আচলতে কংগ্ৰেছত হৈছে কি নাই এজনেও মুখ খুলিব নোখোজে এই বিষয়ে মই অৱগত নহয় কিহতোবা সজাতি দল মই কিন্তু নাজানো দেই ৰিঅৰ্গেনাইজ সম্বন্ধে কিছুমানে কাৰোবাৰ কিবা মত থাকিলে জনাওক ৰোটেশ্যন হাল সলনি চবতে হয় ইতিমধ্যে এ আই চি চি লেভেলত আমাৰ মেডাম ছোনিয়া গান্ধীক তেখেতক সভাপতি দিয়া হৈছে এটা ৰিঅৰ্গেনাইজ কৰা হৈছে যিহেতু আমি চবতে আমি পৰাজিত হৈছোঁ ভাৰতবৰ্ষৰ প্ৰত্যেকটো ৰাজ্যত কংগ্ৰেছ দলক পুনৰ গঠন কৰাৰ কথাটো সকলো পিনৰ পৰা আহিছিল এই কথাবিলাক কৈছোঁ যে দলীয় কথা এইটো মিডিয়াত লগত আলোচনা শ্বেয়াৰ কৰা কথা নহয় কেপ্টেইন বেলেগ হোৱাৰ লগে লগে দলটোক বেছিকৈ হেৰি জয়লাভ কৰে কেপ্টেইনৰ ওপৰত নিৰ্ভৰ কৰে যিয়ে নহওক প্ৰদেশ কংগ্ৰেছৰ ভিতৰত যে এতিয়া নেতা নেতৃত্ব আদৰ্শ অনুশাসন বুলি একো নাই সেয়া যোৱা কেইটামান দিনত বাৰুকৈয়ে বুজিছে অসমবাসীয়ে চৌব্বিছজন বিধায়কৰ নেতাজন সলাবলৈকে এইসকলে এনেদৰে হামৰাও কাঢ়ি ফুৰে অথচ এওঁলোকেই আকৌ দিছপুৰ দখলৰ সপোনো দেখে মিৰ্জাৰ পৰা জোন ৰাভাৰ ৰিপৰ্ট প্ৰাগ নিউজ